ৰাজনীতিৰ কাৰণে অত্যন্ত দুৰ্ভাগ্য যে বিৰোধী দলৰ ৰাজ্যিক সভাপতিজন ইমান সস্তীয়া কথালৈ গুচি গ'ল। আৰু যিয়ে নহওক, ভূপেন বৰালৈ শুভেচ্ছা। কবি হ'ব নোৱাৰিলে চাগে, এতিয়া গায়ক হ'ব ওলাইছে। যিয়ে নহওক, ইমান বেহুৰা গানো অসমৰ মানুহে শুনিব বুলি মই ভবা নাই। মই অকণমান অলপ আগতে চালোঁ তেওঁৰ গানটো, ইমান বেহুৰা গান অসমৰ মানুহে যে শুনিব সেইটো মই বিশ্বাস কৰা নাই। যিয়ে নহওক, তেওঁ এটা চেষ্টা চলাইছে, দুবাৰকৈ নিৰ্বাচনত হাৰিলে, দুবাৰ নহয় তিনিবাৰে হাৰিলে, আৰু ভৱিষ্যতে জিকাৰ পৰিকল্পনাও নাই, চাগে সম্ভাৱনাও নাই। আৰু সেইকাৰণে অলপ গায়ক, কবিতা এনেকৈ কিবাকে অলপ প্ৰাসংগিক হৈ থাকিব পাৰে নেকি, আৰু আপোনালোকে সংবাদ মাধ্যমে অলপ প্ৰাসংগিক কৰি ৰাখক তেওঁক, তেওঁ সেইটোৱে বিচাৰিছে। গতিকে অলপ গান কবিতা যি আছে তেখেতক প্ৰাসংগিক কৰি ৰাখক, আমাৰো শুভেচ্ছা আছে। আৰু তেখেতে অসমৰ ৰাইজক যি ধৰণে বুজাব বিচাৰিছে বিহু সম্পৰ্কে, আচলতে ডিব্ৰুগড় ইউনিভাৰ্চিটিত থকা দিনৰ পৰাই চাগে চান্দাৰ ব্যৱসায়টো তেওঁৰো আছিল, এনেকুৱা যেন লাগিছে। বলপূৰ্বক চান্দা উঠোৱা কথাটোত বাধা দিলে কোনোবা ৰাজনৈতিক নেতাই বেয়া পায় বা ৰাজনৈতিক দলৰ সভাপতি এজনে বেয়া পায়, সেই কথাটোতো মই ভবা নাছিলোঁ। আচলতে ডিব্ৰুগড় ইউনিভাৰ্চিটিত থকা দিনৰ পৰা চাগে এই চান্দা সংস্কৃতিৰ লগত তেওঁ আছিল নেকি, মোৰ এটা সন্দেহ হৈছে। আৰু সেইকাৰণে চান্দাজীৱীসকলৰ হৈ তেওঁ মাত মাতিছে। কথাটো হ'ল যে বলপূৰ্বক চান্দা উঠোৱাতহে চৰকাৰে বাধা দিছে, কোনো কাৰো অনুদান, কাৰো সহায়, বিহু পাতিবৰ কাৰণে কোনোবাই সহায় কৰিছে, কোনোবাই অনুদান দিছে, এই কথাবিলাকততো ক'তো বাধা নাই। গতিকে তেওঁ 1.5 লাখ টকাৰ বাজেট বনাবলৈ ক'ব নালাগে। তেওঁ কেনেকৈ নিজৰ অন্তৰেৰে 2-4খন বিহু সহায় কৰক, 2-4টা অনুষ্ঠানক সহায় কৰি অনুষ্ঠানবিলাক চলাই নিয়ক, তাৰ আশা কৰিছোঁ। আৰু তেওঁ এই কথাটো ভাবিব নালাগে যে অসমৰ ৰাইজে এতিয়াও ইমানখিনি শক্তি আছে অসমৰ ৰাইজৰ যে সুন্দৰভাৱে নিজৰ টকাৰে টকা পইচা লৈ বা সুন্দৰভাৱে নিজৰ অনুদানেৰে বিহু পাতিব লাগে পাৰে, আৰু বেলেগৰ পইচা দাবী ধমকি দি বেলেগৰ পইচাৰে বিহু পতাৰ মানসিকতা অসমীয়া মানুহে আজিকালি এৰি দিছে। যদি তেওঁলোকৰ দৰে মানুহে আকৌ সেইটোক উৎসাহ দিয়ে, কাৰণ আমি নিজে দেখি আহিছোঁ গাঁও অঞ্চলত ৰাস্তাই ঘাটে গাড়ী চলি থকা গাড়ীবিলাক ধৰি ড্ৰাইভাৰ হেণ্ডিমেনক মাৰি ধৰিও পইচা লয়, কিছুমান ব্যৱসায়ীৰ ওচৰলৈকে গৈ দম দাদাগিৰি কৰি মানে কাঢ়ি ডকাইতৰ দৰে কাঢ়িও পইচা লয়। সেই কথাটোৱে বন্ধ কৰিছে, আৰু এই কথাটো বন্ধ কৰিবই লাগিব। আৰু সেই কথাটো যদি বন্ধ নকৰে তেতিয়াহ'লে অসমীয়া জাতিটোৰ ভৱিষ্যত বৰ সুৰক্ষিত নহয়। আৰু যদি অসমত এনেকুৱা চান্দা উঠাই, বলপূৰ্বক চান্দা উঠাই খাই থকা কোনো তেওঁলোকৰ কৰ্মকৰ্তাৰ হকে তেওঁ মাত মাতিছে, মই ভাবোঁ যে তেওঁলোকৰ কৰ্মকৰ্তাও যেনেকৈ বলপূৰ্বক চান্দা উঠাই খাই থকা কৰ্মকৰ্তা কিছু আছে, যাৰ হকে মাত নামাতিলে তেওঁ সভাপতি হৈ মানে তেওঁৰ সভাপতিৰ যোগ্যতা হেৰুৱাই পেলাব বুলি ভাবিছে, সেইকাৰণে চাগে মাত মাতিছে। কিন্তু অসমৰ ৰাইজে এইটো বিচাৰিছে যে কোনো কাৰণতে অসমত বলপূৰ্বক চান্দাৰ সংস্কৃতি থাকিব নালাগে, আৰু সেইটো নোহোৱা হোৱাটোৱে বিচাৰিছে। আজিলৈকে আমাৰ চৰকাৰে দিয়া এনেকুৱা ধৰণৰ অনুদান ক'তো নোপোৱাকৈ থকা নাই। তেখেতসকলৰ চৰকাৰৰ দিনত এনেকুৱা বহুত কাহিনী আছে যে চেক সময়মতে নাপায়, চেক বাউন্স কৰে, কিন্তু আজিলৈকে আমাৰ চৰকাৰৰ দিনত যি অনুদানে যাকে দিছে, যেনেকৈ তেওঁলোকে ভাবিছিল যে আমি মাইক্ৰ'ফাইনেন্সৰ মানুহক পইচা দিবই নোৱাৰিম, আমিতো দি দেখুৱাই দিলোঁ। এতিয়া মাইক্ৰ'ফাইনেন্সৰ ঋণীসকলে, মহিলাসকলে উদগনিমূলক পুৰস্কাৰটো, উদগনিমূলক সাহাৰ্যৰ চেকটো লৈ আছে, দি আছোঁ। তেওঁলোকৰ কাৰণে ভাবিব নোৱাৰা কথা যে 12,000 কোটি টকাখন চৰকাৰে এনেকৈ মানুহক দি দিব পাৰে বুলি তেওঁলোকে ভাবিব নোৱাৰা কথা। সেইকাৰণে তেওঁলোকে ভাবি আছে চাগে যে আমাৰ পইচা কোনোবাই নাপাব বুলি। আমি যি কমিটমেণ্ট কৰোঁ সেই কমিটমেণ্ট মতে আমাৰ চৰকাৰে টকা পইচা দিব, আৰু এইবাৰ বিহু অইন বছৰতকৈ অলপ ভালকৈ হ'ব, কাৰণ চৰকাৰৰ অনুদানো পাব, ৰাইজৰ সহায়ো পাব, দুটা বস্তু পাব। কেৱল দাদাগিৰি কৰি, দম দাদাগিৰি কৰি কাঢ়ি লোৱা ডকাইতৰ পইচাটো নাপায়, আৰু এই ডকাইতৰ যিটো পইচা, এই পইচাটো এনেও কমিটিবিলাকলৈ নাহে, ইয়াৰ সৰহসংখ্যক এই ডকাইতি কৰি লোৱা মানুহবিলাকে লৈ যায়। গতিকে কমিটিবিলাকে এই পইচাটো নাহে বুলিয়েই ধৰিব পাৰি। মাত্ৰ কিছুমান মানুহক আমি বিহুৰ নামত বা বিভিন্ন এনেকুৱা অনুষ্ঠানৰ মাজত এই ডকাইতি কৰিবৰ কাৰণে, চান্দা উঠাবৰ কাৰণে, দল বলপূৰ্বক পইচা উঠাবৰ কাৰণে লাইচেঞ্চ দি দিওঁ।